আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ আমাৰ যুৱবাণীৰ পৰা। জীৱনৰ একো বস্তু পেলনি নাযায় যদি তাৰ আঁৰত নিষ্ঠা থাকে। ৰবীন্দ্ৰনাথৰ কথাটো মই এটা জীৱনৰ অভিজ্ঞতাৰে কথা, সেইটো হ'ল জীৱনীৰ ধন কিছুই যাবে না ফেলা, এই বাক্যটোৱে মোক সদায় অনুপ্ৰেৰণা দিছিলে। গতিকে মই সেইকাৰণে যিখিনি কাম কৰিব মন যায় সেইখিনি কাম মই নিষ্ঠাৰেই কৰোঁ। মই যে গান লেখা মানুহ হলো তাৰ বাবে অল ইণ্ডিয়া ৰেডিঅ' কম জগৰীয়া নহয়। কৈশোৰ আৰু যৌৱনৰ দুমোজাত নগাঁৱৰ এটা সংগীতময় পৰিৱেশত কণ্ঠত সুৰ নোহোৱা মই সেই সময়ৰ নগাঁৱৰ প্ৰখ্যাত সংগীত শিক্ষক সুশীল বেনাৰ্জীৰ প্ৰয়োজনত আৰু নিজৰ মনৰ তাগিদাতো দুটামান গানৰ দৰে কিবা লিখি দিছিলো। সেইবোৰ আছিল স্থানীয় চাহিদা পূৰণৰ সমল। নীলিমা বৰুৱা আৰু মায়া বৰুৱাই সেই গানকেইটা মাজে মাজে গাইছিল। এদিন গুৱাহাটীত শুনিলো মায়া বৰুৱাক ৰেডিঅ'ত গানৰ প্ৰগ্ৰেম দিয়া হৈছে। আত্মীয় ছোৱালী, গতিকে গানকেইটা শুনিলো। তাৰ মাজতেই এটা আছিল মোৰ গান, অৰ্থাৎ মই লেখা গান। অ অপৰাজিতা, নীলিম আকাশে ৰং সানি দিলে ৰূপহীনা তোৰ পাহিতে। মায়াৰ মুখত বহুদিন আগতে শুনা গানটো অনাতাঁৰ তৰংগেৰে ভাহি আহি মোৰ কাণৰ মাজেদি গৈ যেন এটা আত্মপ্ৰত্যয় আনি দিলে। মোৰ গান লিখিবৰ মন গ'ল। গানবোৰ জানো কবিতা নহয়, সেইবোৰ সুৰৰ কবিতা। গান মোৰ সেই সময়ৰ বা কিছু আগৰ কবিতাৰে ঘনীভূত ৰূপ। কবি দুৰ্গেশ্বৰ শৰ্মালৈ মোৰ মনত পৰে, সদায় কাণেৰে শুনা সৰু কথাটিও গীত হলে প্ৰাণ টানি ধৰে। আন কাৰোবাৰ প্ৰাণ টানিছিল নে নাই মই ক'ব নোৱাৰো, কিন্তু মোৰ প্ৰাণ টানিছিল। এইগৰাকীয়ে হল নবকান্ত বৰুৱা। তেখেতৰ মতে গীতবোৰ সুৰৰ কবিতা। গীতিকাৰ হোৱাৰ ক্ষেত্ৰত অল ইণ্ডিয়া ৰেডিঅ'ৰ এটি বিশেষ ভূমিকা আছে বুলি তেখেতে নিজেই স্বীকাৰ কৰিছে। আমাৰ যুৱবাণীৰ পৰা আজিৰ অনুষ্ঠানটিত তেখেতে লিখা কেইটিমান গীত আমি আপোনালোকক শুনাব বিচাৰিছো। গীতকেইটিত কণ্ঠ নিগৰাইছে নতুন প্ৰজন্মৰ কেইবাগৰাকীও শিল্পীয়ে। নমস্কাৰ, মই ৰূপম ভূঞা। কবি নৱকান্ত বৰুৱাদেৱলৈ মোৰ শ্ৰদ্ধা জ্ঞাপন কৰি ডক্টৰ বীৰেন্দ্ৰনাথ দত্ত ছাৰে সুৰাৰোপিত কৰা আৰু তেখেতৰে কণ্ঠৰ এটি গীত গাবলৈ চেষ্টা কৰিছো। বহাগৰ দুপৰীয়া নিমাত নিজন যেন ৰদালিৰে ভৰা ৰাতি, বহাগৰ দুপৰীয়া ৰুন্দিয়া মণি লগা এজুৰি পাৰই মোক খিৰিকী কাষলে আনে মাতি, বহাগৰ দুপৰীয়া কৃষ্ণ সুৰাৰ পাহি বতাহত হৰা নাই, কুলিৰ কোমল মাত আকাশত উৰা নাই, কৃষ্ণ সুৰাৰ পাহি বতাহত হৰা নাই, কুলিৰ কোমল মাত আকাশত উৰা নাই, দুবৰীয়ে দিছে মাথো পোহৰেৰে আচল পাতি, এই
ৰুদালিৰে বৰা ৰাতি বহাগৰ দুপৰীয়া দাউকিৰ চকু পানী অথনিয়ে শেষ হ'ল জিলিয়ে পাহৰি গ'ল গীত হালধীয়া পখিলাতি থৰ হৈ বহিৰল কৰবীৰ শুকান ঠাৰিত নিৰ্জনতাই মোৰ মুখৰ মৰম যত মোক বেদনাৰে থলে ঢাকি নিৰ্জনতাই মোৰ মুখৰ মৰম যত মোক বেদনাৰে থলে ঢাকি অকলশৰীয়া মই নিজৰ লগতে থাকো নীৰৱ ভাষাৰে কথা পাতি বহাগৰ দুপৰীয়া নিমাত নিজম যেন ৰুদালিৰে ভৰা ৰাতি বহাগৰ দুপৰীয়া। ধন্যবাদ ৰূপম ভূঞা। আমাৰ সৈতে এয়া ভাস্বতী ডেকা। ও ধুনধুনিয়া, ও ধুনধুনিয়া মোৰ কণমানি, ও কণ কণমানি মোৰ আইতিজনী, ও তোমাৰ খোলা ডিঙিৰ বুটাম খোলা ফুটফুটিয়া ফ্ৰক আহা সদায় খোলা থক, ও ধুনধুনিয়া। নাবান্ধিবা খোলা চুলি লাগে লাগক ধূলি, নিশিকাবা বেনি গুঠি খোপা বন্ধাৰ চখ, এহে নাবান্ধিবা খোলা চুলি লাগে লাগক ধূলি, নিশিকাবা বেনি গুঠি খোপা বন্ধাৰ চখ, খোলা চুলিত বতাহ খেলি যোক মোকালিৰ নিয়ৰ কণা বতাহ খেলি যোক, ও ধুনধুনিয়া। নালাগে তাই ডাঙৰ হব বাইদেউ মাইতা হব, বয়সৰে পালি চন্দা ফুটফুটিয়া ফ্ৰক আহা সদায় খোলা থক, ও ধুনধুনিয়া, ও ধুনধুনিয়া মোৰ কণমানি, ও কণ কণমানি মোৰ আইতিজনী, ও তোমাৰ খোলা ডিঙিৰ বুটাম খোলা ফুটফুটিয়া ফ্ৰক আহা সদায় খোলা থক, ও ধুনধুনিয়া, ও ধুনধুনিয়া ধুন ধুনিয়া ধুন ধুনিয়া। ভাস্বতী ডেকা, আপোনাক ধন্যবাদ জনাইছো। আমাৰ সৈতে এয়া ডাক্তৰ সুদীপ ৰঞ্জন মেধি। অকণি দিয়া আকাশ আমাক অকণি আকাশ
সন্ধিয়া মাটির বুকুত উসুপে আমার মাটির বুকুত উসুপে আমার আকাশ পিয়াহিয়া আকাশ আমাক অকনি আকাশ দিয়া আমার ব্যথা তোমার হৃদয় নীলা তোমার মেঘত আমার বেলির লীলা হো আমার ব্যথা তোমার হৃদয় নীলা তোমার মেঘত আমার বেলির লীলা ও তথাপি আকাশ আমার নুহুয়া তুমি তথাপি আকাশ আমার নুহুয়া তুমি ধোয়াঘাত ক্ষুব্ধ আমার জীবনর বেলাভূমি আমার আপন এই যে ধরনি যাউতি যুগমি অকনি আকাশ দিয়া আকাশ আমাক অকনি আকাশ দিয়া। ধন্যবাদ ডাক্তৰ সুদীপ ৰঞ্জন মেধি। আমাৰ সৈতে এয়া মিজি গীতাশ্ৰী ৰাজখোৱা। নমস্কাৰ শ্ৰোতাবন্ধু, মই মুম্বাই সংগীত জগতত সংগীতৰ চৰ্চা কৰি আছো আৰু বৰ্তমান লকডাউনৰ সময়ত মই ডিব্ৰুগড়ত আছো আৰু আজি মই নৱকান্ত বৰুৱাদেৱক শ্ৰদ্ধাঞ্জলি জনাই সৰুতে ৰেডিঅ'ত শুনা তেখেতে লিখা আৰু ভূপেন দাৰ কণ্ঠৰ এটি গীত আপোনালোকক মই ঘৰৰ পৰাই গাই পঠিয়াইছো। আশা কৰোঁ আপোনালোকে শুনি ভাল পাব। যাই বলা কাই মেঘ কাকা যাতে
ধন্যবাদ মিজি। এবার এয়া রুবুল কলিতা। ঝিলির মাথে গভীর করে নির্জনতা, নির্জনতায় মনত পেলায় আর কথা, আর কথায় জগায় মনত দীপর শিখা, দীপর শিখার তুলসী তলর পবিত্রতা। কোলাহলর শহর খনিত ঝিলি আহি, দুপুরিয়া বজাই গলি নিজান বাহি, কোন জনমর অরণ্য খন উঠিল ভাহি, তার বাবে মোর আদিম মনর ব্যাকুলতা। ঝিলির মাতে গভীর করে নির্জনতা, নির্জনতায় মনত পেলায় আর কথা, আর কথায় জগায় মনত দীপর শিখা, দীপর শিখার তুলসী তলর পবিত্রতা। অরণ্যরে এটি কুণত আমার বজা, পানির পোতাত দুলি আছে পক্ষীর সজা, নিমাত নিতাল নিকাশতাল ঘর, চিলির মাত আর মনর আকুলতা। ধন্যবাদ জানাইছো রুবুল কলিতা। আজিৰ অনুষ্ঠানত শিৱসাগৰৰ পৰা আমাৰ সৈতে সংযুক্ত হৈছে ময়ূৰপংখী চেতিয়া। নমস্কাৰ। বৰ্তমান মুম্বাইস্থিত এছএনডিটি ইউনিভাৰ্চিটিত সংস্কৃত বিষয়ত স্নাতকোত্তৰ শাখাত অধ্যয়ন কৰি আছো। বৰ্তমান পৰিস্থিতিৰ বাবে শিৱসাগৰস্থিত নিজ বাসগৃহতে আছো আৰু শিৱসাগৰৰ পৰাই আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ শ্ৰোতা বন্ধুসকলৰ বাবে শ্ৰদ্ধাৰ নৱকান্ত বৰুৱাদেৱৰ দ্বাৰা ৰচিত মুকুতা বুলছবিৰ এটি সুন্দৰ গীত পৰিৱেশন কৰিবলৈ চেষ্টা কৰিছো। আশা কৰিছো সকলোৱে শুনি ভাল পাব। কোনে আজি আবেলি মরম নিলেহি তুলি, কোনে আজি আবেলি মরম নিলেহি তুলি, এই বেলুনে রঙা বেলুনে দূরনির মেঘলই আকাশর বকুল, কোনে আজি আবেলি মরম নিলেহি তুলি, এই বেলুনে রঙা বেলুনে দূরনির মেঘলই আকাশর বকুল, তেনে বেলুন দুটি জুনলৈ ওলোৱা, জুনরে পিঠিতে তবলা বজোৱা, বারু জামেটিয়াই পিকনিক খামেটিয়াই তোমারে বেলুনটি ডাঙর কই ফুলুয়া, নামি আহিবা কেনেকৈ মনত পড়িলে ঘরলৈ, এই মাটিয়ে টানি আনিব মায়া জড়িয়ে আকো গাঁথিল, সৌ আকাশে যদি তরারে ফুলরে জিলিকা পাপড়ি দিয়েহি সতিয়ায়, আমি বন ফুলরে চিনাকি সুরভি আকাশর পিনলৈ দিম যে উরুয়াই, এটি আগুন গুনাব করে নুমো মাখি, আমি নেজানো আমি ন
জানে কোনেও নে জানে। ধন্যবাদ ময়ূর পঙ্খী চেতিয়া। নলবাৰীৰ অময়াপুৰৰ পৰা আমাৰ হতে এয়া ধ্ৰুৱজ্যোতি বৈশ্য। তোমাৰ কাৰণে যাও ফুল তুলিবলৈ, তুমি আছা ফুলৰে সাজত, তোমাৰ কাৰণে যাও গান গাবলৈ, তুমি আছা গানৰে মাজত, তুমি আছা ফুলরে সাজত, তোমার কারণে যাও ফুল তুলি বলে, তুমি আছা ফুলরে সাজত, তোমার কারণে যাও গান গাবলে, তুমি আছা গানরে মাজত, তুমি আছা ফুলরে সাজত। সেইভাবে ফুল মোর বুতলানল, সেইভাবে গান মোর গোয়া যেনল, সেইভাবে ফুল মোর বুতলান, সেইভাবে গান মোর গোয়া যেন, মই মাথু বহিরলু তল মোর কই নীরব লাজত, তোমার কারণে যাও ফুল তুলি বলে, তুমি আছা ফুলরে সাজত, তোমার কারণে যাও গান গাবলে, তুমি আছা গানরে মাজত, তুমি আছা ফুলরে সাজত। ধ্ৰুৱজ্যোতি বৈশ্য, ধন্যবাদ জনাইছো। আমাৰ সৈতে এয়া কটন বিশ্ববিদ্যালয় একতা সভাৰ সংগীত বিভাগৰ সম্পাদিকা অংকিতা ডেকা। তোর
ধন্যবাদ জনাইছো অংকিতা ডেকা। এইবাৰ আমি গীত শুনোৱা হওক প্ৰশান্ত ৰাজখোৱাৰ কণ্ঠত। বগলী বগা ফুট দি যা, বগলী বগা ফুট দি যা, বগলিয়ে বগা ফুট দি যা, বগলী বগা ফুট দি যা, বগলী বগা ফুট দি যা, ৰঙা ফুট নেলাগে সেন্দুৰ, কলা ফুট নেলাগে এন্ধাৰৰ, ৰঙা ফুট নেলাগে সেন্দুৰ, কলা ফুট নেলাগে এন্ধাৰৰ, দি যা শুকুলা ফুট গোসাঁইৰে কপালত চন্দন পোহৰৰ ফুট, ও দি যা শুকুলা ফুট বগলীয়ে বগা ফুট দি যা, বগা ফুট দি যা, বগলীয়ে বগা ফুট দি যা, বগলী বগা ফুট দি যা, বগলী বগা ফুট দি যা। পুৱাৰে বেলিয়ে আকাশৰ কপালত সোণোৱালী ফুট দিলে, ৰাতিৰ হাতী পতি আকাশৰ সেউতাত ৰূপালী ৰেখা আঁকিলে, পলাশ মদাৰৰে ৰঙা ফুট পিন্ধালে জাৰণীৰ কুঁৱৰীজনী, ফুলনিৰ অকণি ভনীয়ে পিন্ধালে পখৰা চিতৰা মণি, বগলীয়ে বগা ফুট দি যা, বগা ফুট দি যা, বগলীয়ে বগা ফুট দি যা, বগলী বগা ফুট দি যা, বগলী বগা ফুট দি যা। সৰিলে শেৱালি শুকালে কহুৱা, তগৰেও বুলিলে যাম, সৰিলে শেৱালি শুকালে কহুৱা, তগৰেও বুলিলে যাম, গোসাঁইৰ কপালখনি উকা থাকিবলে বগা ফুট কতেনো পাম, ও সেয়েহে বগলী বগি ধকে ধকি আমাৰে কথাটো শুনি যা, শ্যাম বৰণীয়া কপালখন ধুনীয়া তাতে তই বগা ফুট দি যা, তাতে তই বগা ফুট দি যা, বগলীয়ে বগা ফুট দি যা, বগলী বগা ফুট দি যা, বগলী বগা ফুট দি যা, ৰঙা ফুট নেলাগে সেন্দুৰ, কলা ফুট নেলাগে এন্ধাৰৰ, ৰঙা ফুট নেলাগে সেন্দুৰৰ, কলা ফুট নেলাগে এন্ধাৰৰ, দি যা শুকুলা ফুট গোসাঁইৰে কপালত চন্দন পোহৰৰ ফুট, ও দি যা শুকুলা ফুট বগলীয়ে বগা ফুট দি যা, বগা ফুট দি যা, বগলীয়ে বগা ফুট দি যা, বগলী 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 বগা ফুট দি যা। ধন্যবাদ প্ৰশান্ত ৰাজখোৱা। আমাৰ অনুষ্ঠানত এইবাৰ নৱকান্ত বৰুৱাদেৱে লিখা এটি গীত পৰিৱেশন কৰিছে আকাশবাণী গুৱাহাটীৰ যুৱবাণীৰ এগৰাকী শিল্পী
সংস্কৃতা মালাকারে। শুকান ঘাহত রাতি সপোন দেখি দেখি মই তিদিনৰ জোনাকী বহি আছো শুকান ঘাহত রাতি সপোন দেখি দেখি মই তিদিনৰ জোনাকী মোৰ চিনাকি আকাশ আৰু তৰা ৰাতিৰ সুৰভি ভৰা ধৰা চিনাকি আকাশ আৰু তৰা ৰাতিৰ সুৰভি ভৰা ধৰা দিনৰ আলোক অচিনাকি অচিনাকি মই তিদিনৰ জোনাকি শুনিছো দূৰত হেনো আছে এটি বেলি সি পোহৰৰ তপত দেউকা মেলি শুনিছো দূৰত হেনো আছে এটি বেলি সি পোহৰৰ তপত দেউকা মেলি ৰাতিৰ কবিতা থয় ঢাকি মই তোনে পাহাই বুজি ইমান পোহৰ কিয় লাগে ইমান পোহৰ কিয় লাগে তুলসী তল যদি অকলে উজলি ৰয় তুলসী তল যদি অকলে উজলি ৰয় কোমল মাটিৰ এটি চাকি এটি চাকি মই তিদিনৰ জোনাকি বহি আছো শুকান ঘাহত ৰাতিৰ সপোন দেখি দেখি মই তিদিনৰ জোনাকি মই তিদিনৰ জোনাকি মই তিদিনৰ জোনাকি। ধন্যবাদ সংস্কৃতা মালাকাৰ। জ্যোতিষ ভট্টাচাৰ্যদেৱে গোৱা, নৱকান্ত বৰুৱাদেৱে লিখা গীতটি আপুনি গাই শুনালে। নৱকান্ত বৰুৱাদেৱে কৈছিল গীতবোৰ সুৰৰ কবিতা। তেখেতৰ এটি কালজয়ী কবিতা বাৰিষাৰ ৰাতি তোমাৰ কবিক মনত পৰেনে অৰুন্ধতী। এই কবিতাটিক সুৰাৰোপিত কৰিছিল ছৈয়দ সাদুল্লাই। এই গীতটিত কণ্ঠদান কৰিছিল ৰাজেন গোহাঁই। আমাৰ আজিৰ অনুষ্ঠানত এই গীতটি শুনোৱা হওক সুবীৰ বৰাৰ কণ্ঠত। বারিষার রাতে তোমার কবি ম
মন পুরেনে অরুন্ধতি খেমেকা পোহলে পাহরাই দিয়া তোমার খোপার আবেলি আবেলি গুন্ধ মনত পরেনে অরুন্ধতি বারিষার রাতি তোমার কবি মন করে অরুন্ধতি জোনাকে দরে মরমে বিষাদে নুবুজা কবিতা আমারে মাজ ভগা সপুনর অতনু বাধা জোনাকে দরে মরমে বিষাদে নুবুজা কবিতা আমারে মাজ ভগা সপুনর অতনু বাধা মনত পরেনে অরুন্ধতি বারিষার রাতি তোমার কবি মন পরেনে অরুন্ধতি মনত পরেনে অরুন্ধতি মণি অরুন্ধতি চুলির মেঘ লাহি আঙুলির বহুত দুবরি বনত মুকুতার মণি চেঁচা পৰশতো সিজে কি শান্তি অরুন্ধতি বারিষার রাতি তোমার কবি মন পরেনে অরুন্ধতি খেমেকা পোহরে পাহৰাই দিয়া তোমার খোপার আবেরি আবেরি গুন্ধ মনত পরেনে অরুন্ধতি মনত পরেনে অরুন্ধতি ধন্যবাদ সুবীৰ বৰা নবকান্ত বৰুৱাদেৱৰ প্ৰতি শ্ৰদ্ধাৰ্ঘ্য জ্ঞাপন কৰি তেখেতৰ গীতেৰে সজোৱা আজিৰ অনুষ্ঠানটিৰ শেষত আমাৰ সৈতে এয়া শিৱসাগৰৰ পৰা অন্বেষা শইকীয়া। নমস্কাৰ, মই আকাশবাণী গুৱাহাটীৰ যুৱবাণীৰ এগৰাকী শিল্পী
প্ৰথিতযশা সাহিত্যিক শ্ৰদ্ধাৰ নবকান্ত বৰুৱাদেৱৰ পবিত্ৰ স্মৃতিত তেখেতৰ এটি গীতেৰে শ্ৰদ্ধাঞ্জলি জনাব খুজিছোঁ। গীতটিৰ সুৰ শ্ৰদ্ধাৰ অপৰ্ণা বুজৰবৰুৱা বাইদেউৰ। পক্ষীৰ গীত সকুৰে আহিলা তুমি, পক্ষীৰ গীত সকুৰে আহিলা তুমি, মিছাতে চালাহি মোক খিৰিকিৰে জুমি, পক্ষীৰ গীতত সাকুৰে আহিলা তুমি, নিশাতে মই যে ওলালো পথে উপপথে বাট বুলি গলো, পুৱতি নিশাতে মই যে ওলালো পথে উপপথে বাট বুলি গলো, বিচাৰি ফুৰিলো তোমাৰ সৈতে, বিচাৰি ফুৰিলো প্ৰান্তৰ মৰুভূমি, পক্ষীৰ গীতৰ সাকুৰে আহিলা তুমি, আচৰি সুৰৰ লহৰি কি যে আচৰি সুৰৰ লহৰি, যিজনে বিচাৰি তেওঁকে বিচাৰি ঘূৰি আছে প্ৰাণ ঋতুৰ চকৰি, নেজানো কেনে আহি গুচি গ'ল জানো কেনেনো, আহি গুচি গ'ল জীৱনৰ মৌচুমি, পক্ষীৰ গীতৰ সাকুৰে আহিলা তুমি, মিছাতে চালাহি মোক খিৰিকিৰে জুমি, পক্ষীৰ গীতত সাকুৰে আহিলা তুমি, তুমি। নবকান্ত বৰুৱা তেখেতৰ গীতসমূহে অসমীয়া গীতি সাহিত্যত এক নতুন ধাৰাৰ প্ৰৱৰ্তন কৰিছিল। অহা 14 জুলাইত তেখেতৰ স্মৃতি দিৱস। তেখেতৰ কেইটিমান কালজয়ী গীতেৰে আজিৰ অনুষ্ঠানটি সজোৱা হল আৰু ইয়াৰ যোগেদিয়ে আমি যাচিছো তেখেতলৈ সশ্ৰদ্ধ প্ৰণিপাত। আমাৰ যুৱবাণীৰ পৰা অনুষ্ঠানটিৰ ইমানতে অন্ত পৰিল। অনুষ্ঠানটিৰ প্ৰযোজনা আছিল ইন্দ্ৰজিৎ দাসৰ। ¶¶